নমস্কাৰ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে। আজি ৰাতিপুৱাৰ পৰা খুব বৰষুণ, সেয়েহে ভাবিলোঁ বেম্বো হাউচটোতে বহি ভিডিঅ'টো বনাওঁ। আজি মই আপোনালোকক মোৰ কালেকশ্যনত থকা ৰেক্স বেগুনিয়াৰ ভেৰাইটিবিলাক দেখুৱাম। মোৰ 10টা ভেৰাইটি আছে, তাৰে এইটো নাম্বাৰ 1। এতিয়া মই নাম্বাৰিং কৰি ক'ব লাগিব, তেতিয়া আপোনালোকৰ পাজল নালাগে। আৰু এইটো যিমানেই ঠাণ্ডা আহে সিমানেই পাতটো ৰেড হৈ যায়। আৰু এইটো এটা আছে, এইটো আইৰণ ক্ৰছ বুলি কয়। এইটো নাম্বাৰ 2 আৰু এইটো নাম্বাৰ 3। আৰু এই ভেৰাইটিটো খুব সহজতে হয়, বৰষুণৰ পানী পালেও ই গেলি নাযায়। মোৰ আজি 10 বছৰমানেই হ'ল এই পুলিটো অনা। ইয়াৰ পৰা মই বহুতো পুলি বনাইছোঁ আৰু ইয়াক যেনেকৈ আনিছোঁ তেনেকৈ আছে মাদাৰ প্লেণ্টজোপা। আৰু গ্ৰীণ নেটৰ তলতে ৰাখোঁ, ইনডাইৰেক্টলি ছানলাইট পৰে, খুব বেছি নপৰে, কিন্তু ঠাইটুকুৰা অকণমান পোহৰ। আৰু এটা কথা মন কৰিব, যাতে ড্ৰেইনেজ ছিষ্টেমটো ভাল হয়, পানীবোৰ ওলাই যায়, তেতিয়াহ'লে এই প্ৰজাতিটোৰ বেগুনীয়া কেতিয়াও নমৰে। আৰু এইটো নাম্বাৰ 4। এই ভেৰাইটিটো এটা খুব ভাল লাগে। ইয়াৰ পাতৰ কিনাৰে কিনাৰে যিটো পাইপিনৰ নিচিনা আছে, সেইটো কফি কালাৰ হয়। এতিয়া ভিডিঅ'টোত ভালকৈ ধৰা পৰা নাই। ইয়াক কিন্তু ইনডাইৰেক্টলি ছানলাইট লাগে, তেতিয়া কালাৰটো খুব উজ্জ্বল হয়। আৰু এইটো অকণমান ডেলিকেটেড, ইয়াক ভালদৰে কেয়াৰ ল'ব লাগিব, আপোনালোকে মন কৰি থাকিব লাগিব যাতে গুৰিটো গেলি নাযায়। আৰু এইটো নাম্বাৰ 5। এইটো খুব কফি কালাৰ পাতটো, তাতে ষ্ট্ৰাইপ আছে অকণমান ৰেড কালাৰ নিচিনা। এইটো এটা মৰম লগা ভেৰাইটি। আৰু এইটো নাম্বাৰ 6। এই প্ৰজাতিটো খুব সহজে হয়, এইটো গেলি নাযায়, ইয়াক ৰাখিবলৈ খুব ভাল। আৰু ইয়াৰ পৰা আপোনালোকে সকলোৱে জানে পাতৰ পৰা কৰে বেগুনীয়া, আৰু ইয়াৰ আলু ভাগ কৰিও আপোনালোকে কৰিব পাৰে। মোৰ এটা এটা পুলিত যথেষ্টখিনি পুলি আছে, আৰু আপোনালোকক কাবাক লাগিলে মোৰ পৰা ল'ব পাৰিব। এইটো নাম্বাৰ 7। ইয়াৰ পাতটো কিবা চিলভাৰ কালাৰ নিচিনা হয়, গ্লেজিং এটা হয়, ভাল লাগে। আৰু আপোনালোকে হয়তো বহুতেই এইখিনি কালেকশ্যন কৰিছে। আৰু দেখাম এটা, এইটো নাম্বাৰ 8। এইটো খুব মৰম লগা এটা। আৰু এইবিলাক মই 250ত দিছোঁ, কাৰোবাক লাগিলে মই দিব পাৰিম, অনলাইনো দিব পাৰিম, কিন্তু DTDC যিটো খৰচটো হয় সেইটো আপোনালোকে নিজে পে' কৰিব লাগিব। আৰু নাম্বাৰ 9। এইটো নাম্বাৰ 9ত পৰিছে। ইয়াৰ পাতটো খুব ৱেভি, ভাল লাগে, অলপমান ডাঠ পিংক আছে, আৰু 3টা কালাৰ আছে ইয়াতে। আৰু এইটো হৈছে নাম্বাৰ 10। এই 10টাই মোৰ আছে বেগুনীয়াৰ ভেৰাইটি। আৰু ইয়াৰ পাতটো খুব কিনাৰে কিনাৰে খুব কটা, মৰম লগা, এটা ভেলভেটৰ নিচিনা দেখিবলৈ, ভাল লগা এটা ভেৰাইটি। আৰু আপোনালোকক লাগিলে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকলৈ পঠিয়াই দিম, নহ'লে মোৰ নাৰ্চাৰীৰ পৰা সংগ্ৰহ কৰিব পাৰিব। অকল মই 250 লৈছোঁ, খুব বেছি লোৱাও নাই। আৰু এতিয়া আজি নতুন কি কি আনিলোঁ মই আপোনালোকক দেখুৱাম বিক্ৰীৰ বাবে। এইটো এটা এগ্ল'নিমা আনিলোঁ, অলপমান য়েল্ল'ইজ টাইপৰ, ষ্টেমটো হোৱাইট কালাৰ, মৰম লগা এটা ভেৰাইটি। এইটো হ'ল ওলোৱা দিন, কিন্তু মোৰ কালেকশ্যনত নাছিলে, সেয়েহে মই আনিলোঁ। আৰু এটা এইটো আনিলোঁ, এইটো পাতটো বেবী পিংকৰ হৈ যায়, ভাল লাগে এইটো এটা। আৰু এইবিলাক মই ৰিপৰ্টিং কৰিম, আৰু অকণমান গৰম আহক তেতিয়াই কৰিম। এগ্ল'নিমা ভেৰাইটি মোৰ আছে কেইবাটাও, মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত দেখুৱাম। এইটো আনিলোঁ টিকোমা। এইটো টিকোমা অৰেঞ্জ কালাৰ আৰু ডুৱাৰ্ফ, একেবাৰে চাপৰতে ফুলে। আগতে মোৰ ওচৰত যিবোৰ আছিলে জেনেৰেল ভেৰাইটি, ওখ হৈ যায়, আৰু এইটো এটা নতুন ভেৰাইটি ওলাইছে চাপৰতে ফুলা। ইয়াৰ আৰু এটা কালাৰ আছে য়েল্ল' কালাৰ। য়েল্ল' কালাৰ মোৰ যিটো তল ভেৰাইটি সেইটো আছে, আৰু এইটো ডুৱাৰ্ফ ভেৰাইটি। আৰু ডুৱাৰ্ফ ভেৰাইটিটো এইকাৰণেই ভাল যে খুব চাপৰতে ফুলে, দেখিবলৈও মৰম লগা। এইটো কেট ক্ল'জ বুলি কয়, ক্লাইম্বাৰ হয়, আৰু ছামাৰ ছিজনতে খুব ফুলে, একেবাৰে ডাল ভৰি ভৰি ফুলিব। মই ইয়াৰ ফুলটো আপোনালোকক স্ক্ৰীণত দেখুৱাই দিছোঁ। এইদৰে ফুলে, খুব ভাল লাগে। আৰু ইয়াৰ পৰা আপোনালোকে কাটিং কৰিব পাৰিব, কাটিঙৰ পৰাই গ্ৰ' কৰিব পাৰে। আৰু ঠাণ্ডা দিনৰ দৰেই আপোনালোকে গৰম দিনতো ফুলনিখন জকমকাই ৰাখিব পাৰিব এই ফুলবিলাক ৰুই।
এইটো হৈছে জেচমিন চেণ্টেড হয় আৰু এইটো ক্লাইম্বাৰ আগতে আমি অকল গছৰ নিচিনাবোৰ পাইছিলোঁ এইবোৰ নতুনকৈ আকৌ আহিছে এইটো ক্লাইম্বাৰ হয় খুব চেণ্টেড ভাল লাগে ফুলৰ সুবাসৰ লগতে আৰু গোন্ধটোও আপোনালোকে লৈ থাকিব পাৰিব সন্ধিয়া সময়ত বা ৰাতিপুৱা এইটো আপোনালোকৰ দুইটাই কাম কৰিব মনটো ভাল লাগি থাকিব এইটো এটা ফিলডেণ্ড্ৰনৰে ভেৰাইটি আৰু ইয়াত যথেষ্ট পুলি আছে পুলিবিলাক মই ছেপাৰেট কৰিম লাহেকৈ ঠাণ্ডা পৰি আছে অকণমান সেইকাৰণে অকণমান গৰমটো আহক আৰু এই পুলিবোৰ মই অকণমান কম দামতেই দিম খুব বেছি দাম নলওঁ কাৰণ এজোপা আনোতেই মোৰ যথেষ্ট পুলি আছে আৰু সেয়েহে মই আপোনালোকক কমতে দিব পাৰিম মই যেতিয়া ভাগ কৰিম ইয়াৰ দামটো আপোনালোকক জনাম আৰু কাৰোবাক যদি লাগে মোক কমেণ্ট কৰি জনাব পাৰিব আৰু মই আগতে আপোনালোকক দেখুৱাইছিলোঁ ইয়াৰ বাল্ববিলাক ৰুওঁতে এইটো গ্লক্সেনিয়া ছিংগল পেটেলৰটো হয় এতিয়া 1.5 মাহ সম্পূৰ্ণ হৈছে এইটো চেল হৈয়ে আছে মোৰ আৰু ইয়াৰ ফুলটো এনেকুৱা যিসকলে নাজানে মই সেইকাৰণে স্ক্ৰীনত ফুলটো দেখুৱাই দিছোঁ এতিয়া মই এইবিলাক 80 ৰুপিছত দি আছোঁ আৰু এইটো বেগনীয়া ডাবল ভেৰাইটিটোৰ এইটো পুলিটো ওলাইছে এতিয়া আলুৰ পৰা সব এইবোৰ 1.5 মাহ হ'ল মই যেতিয়া কৰিছিলোঁ আপোনালোকক দেখুৱাইছিলোঁৱেই আৰু ইয়াৰ ফুলটো এনেকুৱা হ'ব বহুতে কৈছে এইটো গেলি যায় ফুলাব নোৱাৰোঁ যেতিয়া মই ফুলাম মই আপোনালোকক দেখুৱাম আকৌ আৰু এইটো আছিলে একিউমিনিছ ছিংগল ভেৰাইটি এইটো খুব সহজতে হয় গৰম দিনত এটা খুব সুন্দৰ ফুল পিটনিয়া নিচিনা ফুলি থাকে ফুলটো মই স্ক্ৰীনত দি দিছোঁ আৰু পিটনিয়াই যেনেকৈ ঠাণ্ডা দিনত গোটেই ফুলবাৰীখন ধুনীয়া কৰি ৰাখে ইও গৰম দিনত একেবাৰে ধুনীয়া কৰি ৰাখিব গোটেই ফুলনি বাৰীখন জকমকাই ৰাখিব এইটো হৈছে একিউমিনিছৰে এটা ডাবল ভেৰাইটি ইও গৰম দিনত আমাৰ ফুলৰ বাগিচাখন সুন্দৰ কৰি ৰাখে জকমকাই ফুলি আৰু ফুলটো এনেকুৱা ইয়াৰ কেইবাটাও কালাৰ পোৱা যায় এইটো এটা বেবী পিংকৰ খুব মৰম লগা কালাৰ মোক 6টামান কালাৰ দিছে এতিয়া কি কালাৰ ওলাই মই এতিয়াও গম নাপাওঁ আৰু আপোনালোকক কাবাক লাগিলে মোৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু যিসকলে ল'ম বুলি ভাবিছে মোক কমেণ্ট কৰিব মই দি পঠিয়াই দিম আপোনালোকক ডিটেইলছ কৰি আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যিসকলে নতুনকৈ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে সদায় চায় তেওঁলোকে লাইক এটা কৰি দিব আজিলৈ আহিছোঁ ধন্যবাদ